নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিএছচি নাৰ্ছিঙৰ আজি 6 নম্বৰ ক্লাছ লৈ কেনেকুৱা লাগিছে আমাৰ ক্লাছবোৰ কৰি বিএছচি নাৰ্ছিঙৰ যিসকলে এন্ট্ৰেন্স এক্সাম দিব যিসকলে জিএনএম এন্ট্ৰেন্স এক্সাম দিব সকলোৰে কাৰণে আমি কোৱেশ্যন লৈ আহিছোঁ ক্লাছ লৈ আহিছোঁ আমাৰ ক্লাছত প্ৰতিটো ছাবজেক্টৰ আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজি প্ৰতিটো ছাবজেক্টৰ এটা চেপ্টাৰ আমি প্ৰতিটো ক্লাছতে কৰি আছোঁ ঠিক আছে সো আজি আমি কেমেষ্ট্ৰিৰ সেকেন্ড চেপ্টাৰ ফিজিক্স আপোনাৰ বায়'লজি সেকেন্ড চেপ্টাৰ চাম সো ক্লাছটো বহুত দীঘলীয়া হ'ব মই তাৰ আগতে কৈ দিছোঁ যিসকলৰ ক্লাছটো কৰিবলৈ মন আছে ক্লাছটো কৰিবা আৰু যদি তোমালোকক আমাৰ বিএছচি নাৰ্ছিঙৰ কাৰণে পিডিএফ লাগে বা আমাৰ কোৰ্সটো ল'ব বিচাৰা মাত্ৰ 149 এটকাও বেছিকৈ দিব নালাগে 149 আপোনালোকে গুগল পে ফোন পে আছে যদি পেমেন্ট কৰি কেনে এই নাম্বাৰটোত আপোনালোকে আমাৰ পিডিএফ কেইটা ল'ব পাৰিব এইটো নম্বৰত আপোনালোকে পেমেন্ট কৰিব লাগিব আৰু এইটো নম্বৰতে হোৱাটছআপ আছে পেমেন্ট কৰি উঠি আপোনালোকে এইটো নম্বৰত স্ক্ৰিনশ্বটটো দিবলৈ নাপাহৰিব যি আপোনালোকে 149 পেমেন্ট কৰিব সেই পেমেন্ট কৰা স্ক্ৰিনশ্বটটো দিবলৈ নাপাহৰিব যিসকলক পিডিএফটো লাগে বা এটা দুটা পিডিএফ না বহুকেইটা পিডিএফ আছে বিএছচি নাৰ্ছিঙৰ কাৰণে সো সায়েন্সৰ কোৱেশ্যন বায়'লজি কোৱেশ্যন সকলোবোৰ বিলাক পাব আৰু কন্টিনিউ ক্লাছ চলি থাকালৈকে পাব ঠিক আছে সো সকলোকে মই ৰিকুৱেষ্ট কৰিছোঁ ক্লাছবোৰ কন্টিনিউয়াছলি কৰিবা যিসকল নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যদি আমাৰ ক্লাছবোৰ কৰি ভাল লাগে নিশ্চয়কৈ লগ বন্ধুকো শ্বেয়াৰ কৰিবা ঠিক আছে আৰু পিডিএফ লাগিলে আপুনি এই নম্বৰটোত পেমেন্ট কৰি স্ক্ৰিনশ্বট দিলে পিডিএফ পাই যাব সো দেৰি নকৰি আৰম্ভ কৰিছোঁ আজি ক্লাছটো ওকে ক্লাছটো বহুত ইম্পৰ্টেন্ট হয় গতিকে কোনেও যাতে ক্লাছটো আধাতে এৰি থৈ গুচি নাযায় যদি যাবলৈ মন আছে এতিয়াই যাবা কাৰণ আমাৰ সকলো ষ্টুডেণ্টেই বহুত ইম্পৰ্টেন্ট আমাৰ কাৰণে আৰু তাৰ সকলোৰে ৰিকুৱেষ্ট ৰাখি কেনে আমি ক্লাছ লৈ আছে এইটো আমাৰ ক্লাছ 12ৰ কেমেষ্ট্ৰিৰ সেকেন্ড চেপ্টাৰ যাৰ নাম হৈছে সলিউশন ঠিক আছে এই সলিউশন যেটো চেপ্টাৰ তাৰ পৰা আমি বহুকেইটা কোৱেশ্যন লৈ আহিছোঁ ক্লাছটো সম্পূৰ্ণকৈ কৰিব প্ৰথম কোৱেশ্যনটো হৈছে What is the term for a solution in which no more solute can dissolve at a given temperature? একেটা তাপমাত্ৰাত অধিক দ্ৰাৱক থকা ৰাসায়নিক পদাৰ্থটো কি বুলি কোৱা হয় ওকে সো কি বুলি কোৱা হয় স্যাচুৰেটেড সলিউশন আনস্যাচুৰেটেড সলিউশন সুপাৰ স্যাচুৰেটেড সলিউশন কনসেন্ট্ৰেট সলিউশন কি বুলি কোৱা হয় কাৰেক্ট আনসাৰটো হৈছে স্যাচুৰেটেড সলিউশন সংপৃক্ত দ্ৰাৱণ বুলি কোৱা হয় মনত থাকিবনে অপচন এ হ'ব শুদ্ধ উত্তৰ নেক্সট কোৱেশ্যন The amount of solute dissolved per 100 gram of solvent is called 100 গ্ৰাম দ্ৰাৱকৰ ভিতৰত গলোৱা পদাৰ্থৰ পৰিমাণ কি বুলি কোৱা হয় মলাৰিটি সলিবিলিটি নৰ্মেলিটি কাৰেক্ট আনসাৰটো হৈছে সলিবিলিটি বুলি কোৱা হয় ড্ৰাইভৰটা বুলি কোৱা হয় নেক্সট কোৱেশ্যন Which of the following colligative properties depend on the number of solute particles and not on their nature তলদিয়া কোনটো কলিগেটিভ গুণসমূহক দ্ৰাৱক কণাৰ সংখ্যা অনুসৰি হয় স্বভাৱ অনুসৰি নহয় সাৰফেস টেনশন ভেপাৰ প্ৰেছাৰ লোৱাৰিং কালাৰ অডৰ কি হ'ব অকণমান সময় দিছো ভাবি কেনে উত্তৰ দিবা তোমালোকৰ লাভ হ'ব যদি ভাবি কেনে উত্তৰ দিয়া গুড ভেৰি গুড পাৰিছা তোমালোকে এনসাৰ দিবলৈ সো ইয়াৰ কাৰেক্ট এনসাৰটো কি হ'ব পাৰে vapor pressure lowering ঠিক আছে অপশন বি ইজ ৰাইট আনসার নেক্সট কোৱেশ্যন Raoult's law is applicable to ৰাউল্টৰ নিয়ম কোনটো ধৰণৰ দ্ৰাৱণৰ প্ৰযোজ্য আইডিয়েল সলিউশন নন আইডিয়েল সলিউশন ডাইলিউট সলিউশন কনসেন্ট্ৰেট সলিউশন আৰু কোৱেশ্যনটো ভালকে মন দিবা আমাক কি সুধিছে Raoult's law is applicable to ক'ত applicable হয় কি হ'ব কি হ'ব কাৰেক্ট আনসাৰ কাৰেক্ট শুদ্ধ উত্তৰটো হৈছে আইডিয়েল সলিউশন ঠিক আছে নেক্সট কোৱেশ্যন Which one of the following will show the greatest boiling point element তলত দিয়া কোনটো দ্ৰাৱণৰ গলন বিন্দু আটাইতকৈ বেছি হ্ৰাস হ'ব কোৱা কোনটো হ'ব অকণমান সময় এইকাৰণে দিছোঁ তোমালোকে এনসাৰ দিবলৈ 5 ছেকেণ্ড সময় দি যাম দেই তোমালোকে এনসাৰ দিব পাৰিবা তেতিয়াহে প্ৰেক্টিছ হ'ব নহ'লে ডাইৰেক্ট কোৱেশ্যনবোৰ মই যদি খৰখৰকৈ কৈ যাওঁ মন্ত্ৰ মাতা দি তোমালোকৰতো মনত নৰব হয়নে নহয় সেইকাৰণে তোমালোকক সময় দিছোঁ ক্লাছটো অকণমান লং হ'লে হ'ল কিন্তু কোৱেশ্যন তোমালোকে মনত ৰাখিব লাগিব কাৰেক্ট আনসাৰটো হৈছে অপশন ডি 1 মল ঠিক আছে অপশন ডি ইজ ৰাইট আনসাৰ ভালকৈ চাই ল'বা এনসাৰটো অপশন ডি হ'ব শুদ্ধটো মই এনসাৰবোৰ পিডিএফত দিয়ে দিম ঠিক আছে যিসকলে পিডিএফ বিচাৰে কোৱেশ্যন অসমীয়া ইংলিছৰ লগতে এনসাৰবোৰ লগতে পাই যাব ঠিক আছে
Next question. The depression in freezing point is directly proportional to বৰফ গলন বিন্দুৰ হ্ৰাস কি সৈতে সমানুপাতিক ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব অপচন এ হ'ব শুদ্ধ উত্তৰ কনচেন্ট্ৰেশনস অফ সলিউট পাৰ্টিকলস দ্ৰাৱক কণাৰ ঘনত্ব ঠিক আছে আমাক কি সুধিছে বৰফ গলন বিন্দুৰ হ্ৰাস কিহৰ সৈতে সমানুপাতিক গতিকে আমাক দ্ৰাৱক কণাৰ ঘনত্বৰ সৈতে সমানুপাতিক মনত ৰাখিবা নেক্সট কোৱেশ্চন হুইচ অফ দা ফলোইং সলিউশনস exhibits maximum vapor pressure lowering তলৰ কোনটো দ্ৰাৱণত বাষ্পচাপ আটাইতকৈ বেছি হ্ৰাস ঘটে সো ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ব পাৰে কাৰেক্ট আনসাৰটো হৈছে অপচন সি ঠিক আছে 1 mol BaCl2 in water ঠিক আছে এটা BaCl2 কি বুজায় আপোনালোকে মোক কমেন্ট কৰিব নেক্সট কোৱেশ্চন molarity is defined as the number of moles of solid power molarity কি বুলি সংজ্ঞায়িত ঠিক আছে কাৰেক্ট আনসাৰ কি হ'ব পাৰে molarity কি বুলি সংজ্ঞায়িত শুদ্ধ উত্তৰটো হৈছে কিলোগ্ৰাম অফ সলভেন্ট দ্ৰাৱকৰ কিলোগ্ৰাম বুলি সংজ্ঞায়িত নেক্সট কোৱেশ্চন হুইচ ইজ দ্য কাৰেক্ট ফৰ্মুলা ফৰ molarity molarity সঠিক সূত্ৰটো কি বহুত ইম্পৰ্টেন্ট moles of solute by volume of solution in liter moles of solute by mass of solvent in kg mass of solute volume of solution in liter কাৰেক্ট আনসাৰটো কি হ'ব অপচন এ ইজ দ্য ৰাইট আনসাৰ moles of solute by volume of solution next question the unit of Henry's constant in Henry's law is Henry নিয়মত Henry ধ্ৰুৱকৰ একক কি বাৰু question বৰ টাপ দে মন দিবা question বহুত ইম্পৰ্টেন্ট কাৰেক্ট আনসাৰ হৈছে অপচন বি ATM L by mol ঠিক আছে next question which colligative property causes a decrease in the vapor pressures of a solvent when a non-volatile solute is added উদগীৰণশীল দ্ৰাৱক যোগ কৰাৰ ফলত দ্ৰাৱকৰ বাষ্পচাপ হ্ৰাসৰ কাৰণ হোৱা colligative গুণ কোনটো আছে ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে vapor pressure lowering ঠিক আছে বাষ্পচাপ হ্ৰাস হোৱা নেক্সট কোৱেশ্চন osmotic pressure depend on osmotic চাপ কিহৰ ওপৰত নিৰ্ভৰ কৰে osmotic চাপ নিৰ্ভৰ কৰে নাম্বাৰ অফ সলিউট পাৰ্টিকল দ্ৰাৱকৰ কণাৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে সো osmotic চাপ তোমালোক যদি খুদি দিয়ে কিহৰ ওপৰত নিৰ্ভৰ কৰে নাম্বাৰ অফ সলিউট পাৰ্টিকল নেক্সট কোৱেশ্চন which of the following solution will have the highest osmotic pressure তলৰ কোনটো দ্ৰাৱণত আটাইতকৈ বেছি osmotic চাপ থাকিব 1 mol glucose in water ইয়াৰ কি হ'ব কাৰেক্ট আনসাৰটো হৈছে 1 mol সো অপচন ডি ইজ দ্য ৰাইট আনসাৰ অধিক আয়ন উৎপন্ন কৰে ঠিক আছে নেক্সট কোৱেশ্চন ইন এন আইডিয়াল সলিউশন দা ইন্টাৰমলিকুলাৰ ফোৰ্স বিটুইন আনলাইক মলিকুলস সো কি হ'ব আদৰ্শ দ্ৰাৱণত বেলেগ ধৰণৰ অণুৰ মাজত কিমান শক্তিশালী অণু অন্ত অণু শক্তি থাকে ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে ইকুৱেল টু দোজ বিটুইন লাইক মলিকুলাস ঠিক আছে আনসাৰবোৰ কিন্তু বহুত টাফ নেক্সট কোৱেশ্চন হুইচ ওৱান অফ দ্য ফলোইং ইজ নট কলিগেটিভ প্ৰপাৰ্টি তলৰ কোনটো কলিগেটিভ গুণ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সাৰফেস টেনশন ঠিক আছে নট এ কলিগেটিভ প্ৰপাৰ্টি হোৱাট ইজ দ্য molarity of 2 moles of solute dissolved in 500 ml of solution গতিকে কি হ'ব আনসাৰ আনসাৰ হৈছে অপচন সি 4m নেক্সট কোৱেশ্চন when a non-volatile solute is dissolved in a solvent the vapor pressure of the solution is উদগীৰণশীল দ্ৰাৱক গলোৱাৰ পাছত দ্ৰাৱণৰ বাষ্পচাপ কেনে হয় higher than solvent equal to solvent lower than solvent 0 কাৰেক্ট আনসাৰটো হৈছে lower than solvent next question which law states that the lowering of vapor pressure of a solvent is directly proportional to the mole fraction of the solute কোনটো নিয়মত কোৱা হৈছে যে দ্ৰাৱকৰ বাষ্পচাপ হ্ৰাস দ্ৰাৱকৰ কণাৰ মূল অনুপাতে হয় Henry's law Raoult's law Dalton's law Boyle's law লগ এটা বহুত ইম্পৰ্টেন্ট কিন্তু কারেক্ট आंसर হৈছে Raoult's law ঠিক আছে নেক্সট কোৱেশ্চন হুইচ ইউনিট এক্সপ্ৰেছ মোলাৰিটি মোলাৰিটি কোনটো এককত প্ৰকাশ কৰা হয় মোলাৰিটি প্ৰকাশ কৰা হয় মল বাই কেজি ঠিক আছে সো মনত ৰাখিবা নেক্সট কোৱেশ্চন ফ্ৰিজিং পইণ্ট ডিপ্ৰেছন ডিপেন্ড অন গলন বিন্দু হ্ৰাসৰ ওপৰত কিহৰ ওপৰত নিৰ্ভৰ কৰে গলন বিন্দুৰ হ্ৰাস কিহৰ ওপৰত নিৰ্ভৰ কৰে নাম্বাৰ অফ সলিউট পাৰ্টিকলছৰ ওপৰত ঠিক আছে নেক্সট কোৱেশ্চন Which of the following is an example of an ideal solution? তলৰ কোনটো আদৰ্শ দ্ৰাৱণৰ উদাহৰণ সো বেনজিন এণ্ড টলুইন হৈছে আদৰ্শ দ্ৰাৱণৰ উদাহৰণ নেক্সট কোৱেশ্চন The presence of solute in a solvent result in which of the following দ্ৰাৱকৰ উপস্থিতিত দ্ৰাৱকত কি ঘটে যেতিয়া দ্ৰাৱকৰ উপস্থিতি থাকে তেতিয়া দ্ৰাৱকত কি ঘটে decrease in vapor
প্ৰেছাৰ বাষ্পচাপ হ্ৰাস হয় ঠিক আছে নেক্সট কোৱেশ্চন The boiling point elevations of a solution is proportional to এটা দ্ৰাৱণৰ উত্তপ্ত বিন্দু বৃদ্ধি কিহৰ সৈতে সমানুপাতিক শুদ্ধটো হৈছে molality of the solution দ্ৰাৱণৰ molality সৈতে সমানুপাতিক When colligative property is used to determine the molecular weight of a solute কোনটো colligative গুণ ব্যৱহাৰ কৰি দ্ৰাৱকৰ আণৱিক ফৰ গণনা কৰা হয় vapor pressure lowering freezing point depression boiling point elevation osmotic pressure কাৰেক্ট আনসাৰটো হৈছে osmotic pressure Next question to আছে Henry's law related the solubility of a gas to Henry's নিয়ম গেছৰ দ্ৰাৱকক কিহৰ সৈতে সংযোগ কৰে pressure of the gas above the solution দ্ৰাৱণৰ ওপৰত গেছৰ চাপৰ সৈতে সংযুক্ত কৰে Next question which of the following solution exhibits positive deviation from Raoult's law Raoultৰ নিয়মৰ পৰা কোনটো দ্ৰাৱণ ধনাত্মক বিচ্যুতি দেখুৱায় সো ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ব chloroform plus acetone ঠিক আছে Next question টান লাগিছে নে কোৱেশ্চনবোৰ Which factor affect the magnitude of colligative property colligative গুণসমূহৰ পৰিমাণটো কোনটো কাৰক প্ৰভাৱ পেলায় শুদ্ধটো হৈছে number of solute particles দ্ৰাৱকৰ কণাৰ সংখ্যাৰ ওপৰত Molarity of a solution depend on দ্ৰাৱণৰ molarity কিহৰ ওপৰত নিৰ্ভৰ কৰে দ্ৰাৱণৰ molarity নিৰ্ভৰ কৰে volume of solution দ্ৰাৱণৰ আয়তনৰ ওপৰত নিৰ্ভৰ কৰে মনত ৰাখিবা ঠিক আছে সো আপোনালোকে যদি আমাৰ ক্লাছটো কৰি ভাল পাইছে ৰেগুলাৰ ক্লাছ লাগে কমেন্ট কৰিব দেই এটো আমাৰ 6 নম্বৰ ক্লাছ আগৰ ক্লাছ কিটা কোনে কোনে কৰা নাই কৰিব প্লিজ কৈছো কাৰণ বহুত ভাল ভাল কোৱেশ্চন আমি ডিসকাস কৰিছো আৰু ইয়াৰ লগতে আমি পিডিএফ প্ৰভাইড কৰিছো যদি বিএসসি নাৰ্ছিঙৰ কাৰণে আপোনালোকে গোটেই কোৰ্সটো পিডিএফ আপোনালোকে লাগে আপোনালোকক গোটেই কোৰ্সটো লাগে সো আপোনালোকে হোৱাটছআপতে পাব যদি পিডিএফ লাগে আপোনালোকে 149 रुपीस এটা পেমেন্ট কৰিব লাগিব বিএসসি নাৰ্ছিঙৰ কাৰণে আৰু জিএনএমৰ কাৰণে যদি লাগে আপোনালোকে কমেন্ট কৰিব আপোনালোকে পেমেন্ট কৰিব লাগিব এই নাম্বাৰটো ঠিক আছে এই নাম্বাৰটোত পেমেন্ট কৰিব এই নাম্বাৰটোত পেমেন্ট কৰি স্ক্ৰিনশ্বট দিব বিএসসি নাৰ্ছিঙৰ কাৰণে লাগে নে জিএনএমৰ কাৰণে লাগে আপোনালোকে পেমেন্ট কৰাৰ পিছত স্ক্ৰিনশ্বট দিয়াৰ পিছত আপোনালোকে ক'ব সেই হিচাপত পিডিএফ পাই যাব যদি বিএসসি নাৰ্ছিঙৰ কাৰণে লাগে বিএসসি নাৰ্ছিং পাব যদি জিএনএম এএনএমৰ কাৰণে লাগে জিএনএম এএনএমৰ কাৰণে পাব নাম্বাৰটো সেভ কৰি ল'ব নাম্বাৰটো ভুল নকৰিব বেলেগ নাম্বাৰ পেমেন্ট কৰিলে কিন্তু পিডিএফ নাপায় ঠিক আছে এইটো নাম্বাৰ হৈছে আমাৰ নাম্বাৰটো এবাৰ মন দিব মই কৈ যাম 8638686390 এই নাম্বাৰটোত পেমেন্ট কৰি আপোনালোকে স্ক্ৰিনশ্বট দিব আৰু আপোনালোকে ক্লাছটো সম্পূৰ্ণকৈ কৰক ক্লাছটো অকনমান দীঘলীয়া হ'ব সো যিকেইটা কোৱেশ্চন আপোনালোকে পাব ভালকৈ মনত ৰাখিব ক্লাছটো কৰা বহুত ইম্পৰ্টেন্ট নেক্সট কোৱেশ্চন Which of the following statement is true of for an ideal solution? আদৰ্শ দ্ৰাৱণৰ বাবে কোনটো বিবৃতি সত্য আমাক খুদিছে Intermolecular force between unlike molecules are equal to those between like molecules. So আমাক খুদিছে vapor pressure increase with addition of solute. Solution shows color sense none. So ইয়াৰ ভিতৰত আমাক কোনটো শুদ্ধ খুদিছে কোনটো শুদ্ধ হ'ব পাৰে নিশ্চয় অপচন এ টো হ'ব শুদ্ধ Intermolecular force between unlike molecules are equal to those between like molecules ঠিক আছে So next question which of the following is a characteristic of a supersaturated solution অতি সংপৃক্ত দ্ৰাৱণৰ কি বৈশিষ্ট্য থাকে অতি সংপৃক্ত দ্ৰাৱণৰ বৈশিষ্ট্য হ'ল contains more solute than saturated solution at a given temperature গতিকে অপচন বি হ'ব কাৰেক্ট আনসাৰ Next question what is unit of molarity molarity একক কি বহুতে নাজানে molarity একক হৈছে mol by kg Option B is the right answer. Next question. Which colligative property cause depressions of freezing point? কোনটো colligative গুণে গলন বিন্দু হ্ৰাস কৰে ইয়াৰ শুদ্ধটো হৈছে freezing point depression. গলন বিন্দু হ্ৰাস ঠিক আছে freezing point depression. Next question. The relative lowering of vapor pressure is equal to বাষ্পচাপৰ আপেক্ষিক হ্ৰাস কিহৰ সমান বাষ্পচাপৰ যে আপেক্ষিক হ্ৰাস হেয়া হৈছে mole fraction of solute দ্ৰাৱক কণাৰ মোল অনুপাতৰ সমান ঠিক আছে Next question which of the following affect the magnitude of boiling point event তলকুটো উত্তপ্ত বিন্দু বৃদ্ধিত প্ৰভাৱ পেলায় ইয়াৰ শুদ্ধটো হৈছে number of solid particle ঠিক আছে option B is the right answer next question what is the Van Hoff factor for Na2SO4 in solution গতিকে Na2SO4 আপোনালোকে কি হেতু মোক ক'ব গতিকে Na2SO4 দ্ৰাৱণৰ বাবে Van Hoffৰ সূচক কোনটো বা কিমান কি হ'ব 1 2 3 4 কারেক্ট आंसर হৈছে 3 ঠিক আছে কি আছে এইগিটা আছে সো মনত ৰাখিবা অপচন ডি ইজ ৰাইট आंसर নেক্সট কোৱেশ্চন which colligative property is independent of the nature of solute particle কোনটো colligative গুণ দ্ৰাৱকৰ প্ৰকাৰৰ ওপৰত নিৰ্ভৰ নকৰে সো হেয়া শুদ্ধটো হৈছে all of this গুটেকিটা শুদ্ধ উত্তৰ নেক্সট কোৱেশ্চন which of the following solution is a dilute solution তলৰ কোনটো দ্ৰাৱণ
পলসু দ্ৰাৱণ সো ইয়াৰ শুদ্ধটো হৈছে 0.1 m সলিউশন ঠিক আছে নেক্সট কোৱেশ্চন হোৱাট হ্যাপেন টু দ্য অস্মেটিক প্ৰেছাৰ when the temperature increase তাপমাত্ৰা বৃদ্ধি পোৱাৰ লগে লগে অস্মেটিক চাপ কেনে হয় তাপমাত্ৰা যেতিয়া বৃদ্ধি পাব অস্মেটিক চাপ কি হ'ব বাঢ়ি যাব গতিকে ইনক্ৰিজ হ'ব অপচন এ ইজ ৰাইট আনসাৰ Raoult's law is applicable to Raoult's যেটো নিয়ম কোড প্ৰযোজ্য হয় হেতু প্ৰযোজ্য হয় আইডিয়াল সলিউশনত ঠিক আছে নেক্সট কোৱেশ্চন which one of the following does not obey Raoult's law তল কোনটো ৰাউল্টৰ নিয়ম মানি নাযায় water plus ethanol না মানে ঠিক আছে নেক্সট কোৱেশ্চন what is the effect of adding a non volatile solute on a vapor pressure of a solvent অবাষ্পীয় দ্ৰাৱক যোগ দিলে দ্ৰাৱকৰ বাষ্প চাপত কি প্ৰভাৱ পৰে কাৰেক্ট আনসাৰটো হৈছে decrease vapor pressure ঠিক আছে বাষ্প চাপ হ্ৰাস হয় which law related the vapor pressure of a solution to the mole fraction of solvent কোনটো নিয়মে দ্ৰাৱণৰ বাষ্প চাপক দ্ৰাৱকৰ মূল অনুপাতৰ সৈতে সংযোগ কৰে কাৰেক্ট আনসাৰটো হৈছে Raoult's law next question in the formula TF equal KF M what does KF represent গতিকে KF এ সূত্ৰত কি বুজাইছে KF মানে কি ফৰ্মুলাটো চাই লোৱা আৰু KF মানে কি বুজাইছে কোৱা অপচন বি ইজ ৰাইট আনসাৰ মোলেল ফ্ৰিজিং পইণ্ট ডিপ্ৰেছন কনস্ট্যান্ট ঠিক আছে নেক্সট কোৱেশ্চন the elevations in boiling point depend on উত্তপ্ত বিন্দু বৃদ্ধিয়ে কিহৰ ওপৰত নিৰ্ভৰ কৰে number of solid particle ওপৰত নিৰ্ভৰ কৰে next question which property is used in reverse osmosis প্ৰত্যাবান osmosis বা reverse osmosis কোনটো গুণ ব্যৱহৃত হয় osmotic pressure ব্যৱহৃত হয় which solution shows negative deviation from Raoult's law গতে কোনটো দ্ৰাৱণ ৰাউল্টৰ নিয়মৰ পৰা ঋণাত্মক বিস্তৃতি প্ৰদৰ্শন কৰে হেতু হৈছে ইথানল প্লাস ওয়াটাৰ নেক্সট কোৱেশ্চন in the process of osmosis solvent moves from osmosis প্ৰক্ৰিয়াত দ্ৰাৱক কৰ পৰা কলৈ যায় দ্ৰাৱক যায় hypotonic to hypertonic solutionৰ পৰা ঠিক আছে hypotonicৰ পৰা hypertonic solutionলৈ গুচি যায় molality is defined as a moles of solute per molality কিবা ধৰণে সংজ্ঞায়িত কেনে ধৰণে সংজ্ঞায়িত molality হৈছে কিলোগ্ৰাম of solvent ঠিক আছে অপচন বি ইজ ৰাইট আনসাৰ next question which of the following is a colligative property তলৰ কোনটো colligative গুণ ইয়াৰ শুদ্ধটো হৈছে vapor pressure lowering to হৈছে colligative গুণ next question the molar mass of a solute can be determined by measuring এটা দ্ৰাৱকৰ আণবিক ভৰ কেনেকৈ নিৰূপণ কৰিব পাৰি এটা দ্ৰাৱকৰ আণবিক ভৰ নিৰূপণ কৰিবলৈ আমি any of the above গতিকে ইয়াৰ ভিতৰত যিকোনো এটা next question আমি ক্লাস 12 ফৰ আমি কেমিষ্ট্ৰি সেকেন্ড চেপ্টাৰ চালো এটা বায়োলজি সেকেন্ড চেপ্টাৰটো নাম আছে সেক্সুৱেল ৰিপ্ৰডাকচন ইন ফ্লাৱাৰিং প্লেন্ট গতিকে এই চেপ্টাৰটো আমি আজি কোৱেশ্চন কিটা শেষ কৰিম প্ৰতিটো দিনতে আমি দুটা তিনিটা চেপ্টাৰ চাই আছো সো আপোনালোকে চাব প্ৰথমটো কোৱেশ্চন হৈছে বায়োলজি what is the male reproductive part of a flower called ফুলৰ পুৰুষজনক অংগটো কি বুলি কোৱা হয় স্টিগমা এন্থাৰ ওভাৰি ষ্টাইল সো কাৰেক্ট আনসাৰটো হৈছে এন্থাৰ ঠিক আছে ফুলৰ পুৰুষজনক অংগটো কি বুলি কোৱা হয় এন্থাৰ বুলি কোৱা হয় নেক্সট কোৱেশ্চন the process of transfer of pollen grains from anther to stigma is called pollen কোন anther পৰা stigma স্থানান্তৰ কি বুলি কোৱা হয় fertilization pollination germination fertilizer correct answer pollination বুলি কোৱা অপচন বি হ'ব শুদ্ধ উত্তৰ next question which part of the flower develop into the fruit ফুলৰ কোনটো অংশ ফলত পৰিণত হয় আপোনালোকে যে ফল খায় ফুলৰ পৰাহে ফল হয় গতে ফুলৰ কোনটো অংশ ফললৈকে পৰিণত হয় oval ovary anther sepal কাৰেক্ট আনসাৰটো হৈছে ovary ঠিক আছে ফুলৰ ovary অংশটো ফললৈ ৰূপান্তৰিত হয় নেক্সট কোৱেশ্চন ডাবল ফাৰ্টিলাইজেশন ৰিজাল্ট ইন দা ফৰ্মেশনস অফ দ্বৈত নিষিক্তকৰণৰ ফলত কি গঠন হয় শুদ্ধটো হৈছে জাইগট এণ্ড এন্ডোস্পাৰ্ম নিৰ্গত হয় ঠিক আছে গঠন হয় অপচন সি ইজ ৰাইট আনসাৰ নেক্সট কোৱেশ্চন দা ষ্ট্ৰাকচাৰ দ্যাট nurseries the developing embryo is called বিকাশমান ভ্ৰূণক পুষ্টি যোগোৱা গঠনটো কি বুলি কোৱা হয় কাৰেক্ট আনসাৰ হৈছে এন্ডোস্পাৰ্ম বুলি কোৱা হয় ঠিক আছে এন্ডোস্পাৰ্ম নেক্সট কোৱেশ্চন the female gametophyte in flowering plant is also called ফুলীয় উদ্ভিদ মহিলা গেমেটোফাইটক আন কি বুলি কোৱা হয় এম্ব্ৰয়'চেক বুলি কোৱা হয় which part of the stamen contain pollen grain stamen-ৰ কোনটো অংশত pollen কণা থাকে শুদ্ধটো হৈছে এন্থাৰত থাকে ঠিক আছে
Next question. Which type of pollinations occur when pollen is transferred from the anther of one flower to the stigma of another flower on a different plant? গতিকে আপোনালোকে মন কৰিব কোৱেশ্চনটো এক উদ্ভিদৰ ফুলৰ এন্থাৰৰ পৰা আন উদ্ভিদৰ ফুলৰ ষ্টিগমালৈ পোলেন গতি হ'লে কিহৰ পৰাগয়ন হয় ভালকৈ চাই লওক কোৱেশ্চনটো চালা ঠিক আছে উত্তৰটো হৈছে জেনুগামী ঠিক আছে অপশ্যন সি ইজ দ্য ৰাইট আনসাৰ নেক্সট কোৱেশ্চন হুইচ অফ দ্য ফলোইং ইজ নট টাইপ অফ পলিনেশ্যন তলৰ কোনটো পৰাগয়নৰ ধৰণ নহয় এটো আমাক খুদিছে শুদ্ধটো হৈছে ফাৰ্টিলাইজেশ্যন ঠিক আছে নেক্সট কোৱেশ্চন সাইনাৰ্জিড ক'ত পোৱা যায় সাইনাৰ্জিড আৰ ফাউণ্ড ইন হুইচ পাৰ্ট অফ এম্ব্ৰয়'চেক আমি সাইনাৰ্জিড ক'ত পাওঁ সাইনাৰ্জিড পাবলৈ হ'লে আমি মাইক্ৰ'পাইলাৰ এণ্ডত সাইনাৰ্জিড পাওঁ ঠিক আছে নেক্সট কোৱেশ্চন হুইচ লেয়াৰ অফ এন্থাৰ প্ৰডিউচড পলেন গ্ৰেইন এন্থাৰৰ কোনটো স্তৰে পলেন কণা উৎপাদন কৰে এন্থাৰৰ কোনটো স্তৰে পলেন কণা উৎপাদন কৰে কাৰেক্ট আনসাৰ হৈছে টেপিটম ঠিক আছে নেক্সট কোৱেশ্চন ফৰ্মেশ্যন অফ মেল গেমেটছ অকাৰ ইনসাইড পুৰুষ গেমেটৰ গঠন ক'ত হয় পুৰুষ গেমেটৰ গঠন হয় এন্থাৰত ঠিক আছে নেক্সট কোৱেশ্চন দ্য এণ্ডোস্পাৰ্ম ইন এংগিঅস্পাৰ্ম ইজ জেনেৰেলি উদ্ভিদৰ সাধাৰণতে এণ্ডোস্পাৰ্ম কি ধৰণৰ হয় উদ্ভিদৰ সাধাৰণতে এণ্ডোস্পাৰ্ম হয় ট্ৰাইপলয়েড ঠিক আছে ট্ৰাইপলয়েড নেক্সট কোৱেশ্চন এন এক্সাম্পল অফ উইণ্ড পলাইনেটেড ফ্লাৱাৰ ইজ বতাহে পৰাগ বহন কৰা ফুলৰ উদাহৰণ ক'ত আছে মেজত আছে মেজড অপশ্যন বি ইজ দ্য ৰাইট আনসাৰ নেক্সট কোৱেশ্চন হুইচ এমং দ্য ফলোইং ইজ এ কেৰেক্টাৰিষ্টিক অফ ইনজেক্টছ পলিনেটেড ফ্লাৱাৰ তলৰ কোনটো গুণৰ ধৰ্ত পতংগ ধাৰা পৰাগায়ন হোৱা ফুলক দেখুৱায় ইয়াৰ শুদ্ধটো হৈছে লাৰ্জ এণ্ড ব্ৰাইটলি কালাৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফাংচন অফ দ্য এণ্টিপডেল চেলছ ইন দ্য এম্ব্ৰয়'চেক ভ্ৰূণথলীত এণ্টিবডেল কোষৰ কাৰ্য কি ভ্ৰূণথলীত এণ্টিবডেল কোষৰ কাৰ্য হৈছে আননন অফ ডিজেনেৰেটিভ ফাংচন নেক্সট কুৱেশ্যন হুইচ ওৱান ইজ দ্য আউটাৰ মোষ্ট লেয়াৰ অফ দ্য মাইক্ৰস্পৰেনিয়ামত আটাইতকৈ বাহিৰৰ স্তৰটো কোনটো ইয়াৰ শুদ্ধটো হৈছে এপিডাৰ্মিছ নেক্সট কুৱেশ্যন ডাবল ফাৰ্টিলাইজেশ্যন ইজ কেৰেক্টাৰিষ্টিক অফ হুইচ প্লেণ্ট গ্ৰুপ দ্বৈত নিষিক্তকৰণ কেতিয়া ক'ত পোৱা যায় ইয়াৰ শুদ্ধটো হৈছে এংগিস্পাৰ্মত পোৱা যায় নেক্সট কুৱেশ্যন পলিনেশ্যন বাই বাৰ্ড ইজ কল্ড চৰাই ধাৰা হোৱা পৰাগয়নক কি বুলি কোৱা হয় অৰিন্থ'ফিলি বুলি কোৱা হয় নেক্সট কুৱেশ্যন হুইচ ষ্ট্ৰাকচাৰ গাইড দ্য এণ্ট্ৰি অফ পলেন টিউব ইন দ্য অভেল কোনটো গঠন পলেন টিউবক অভেলত প্ৰৱেশ কৰাত সহায় কৰে সেইটো হৈছে চাইনাৰ গাইড ঠিক আছে নেক্সট কুৱেশ্যন ইন এংগিস্পাৰ্ম দ্য পলেন টিউব ইউজুৱেলি এণ্টাৰ দ্য অভেল থ্ৰ উদ্ভিদত পলেন টিউব সাধাৰণতে অভেলত কিদৰে প্ৰৱেশ কৰে মাইক্ৰ'পাইলেৰে প্ৰৱেশ কৰে নেক্সট কুৱেশ্যন হুইচ এমং দ্য ফলোইং ইজ নট এ পাৰ্ট অফ টিপিকেল ষ্টেটমেণ্ট তলৰ কোনটো এটা সাধাৰণ ষ্টেটমেণ্টৰ অংশ নহয় সেইটো হৈছে অভেৰিটি ঠিক আছে নেক্সট কুৱেশ্যন দ্য নাম্বাৰ অফ নিউক্লিয়াই ইন এ মেচিয়ৰ এম্ব্ৰয়'চেক ইজ এটা পূৰ্ণাংগ ভ্ৰূণথলীত কিমানটা নিউক্লিয়াছ থাকে আমি গম পাওঁ 8টা থাকে ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ দ্য মেল জেমেট'ফাইট ইন ফ্লাৱাৰিং প্লেণ্ট তলৰ কোনটো ফুলে উদ্ভিদৰ পুৰুষ গেমেট'ফাইট নহয় ইয়াৰ শুদ্ধটো হৈছে পলেন গ্ৰেইন নেক্সট কুৱেশ্যন ইন হুইচ প্লেন ইজ পলিনেশ্যন বাই ৱাটাৰ অবজাৰ্ভ কোনটো উদ্ভিদ পানীৰে পৰাগায়ন পোৱা যায় সেইটো হৈছে ভেলিছনেৰিয়া অ'কে চ' কুৱেশ্যনবোৰ আপোনালোকে দেখিছে ইতিমধ্যে বহুকেইটা কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ হয়তো ভাগৰ লাগিছে আমনি লাগিছে এতিয়ালৈকে কোনে কোনে আমাৰ ক্লাছটো কৰি আছা যদি ক্লাছটো কৰি আছা তোমালোকে কমেণ্টত জয় অসম লিখিবলৈ নাপাহৰিবা কমেণ্টত সকলোৰে মই জয় অসম বিচাৰিছোঁ চ' ক্লাছটো সকলোৱে কৰিবা কৰি কেনে কমেণ্টত জয় অসম লিখিবা যদি এই কুৱেশ্যনটোলৈকে চাই আছা নেক্সট কুৱেশ্যন দ্য ফিউজন অফ এ মেল গেমেট উইথ এ এগ চেল ইজ ন'ন এজ পুৰুষে গেমেট আৰু ডিম্বাণুৰ মিলনক কি বুলি কোৱা হয় পুৰুষ গেমেট আৰু ডিম্বাণুৰ মিলনক চিংগেমি বুলি কোৱা হয় মনত ৰাখিবা নেক্সট কুৱেশ্যন দ্য অভেল আফটাৰ ফাৰ্টিলাইজেশ্যন বিকাম নিষিক্তকৰণৰ পাছত অভেল কিহত পৰিণত হয় ফ্ৰুইট চিড ফ্লাৱাৰ এম্ব্ৰ চ' ইয়াৰ শুদ্ধটো চিড গুটিলৈ পৰিণত হয় নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফেট অফ দ্য অভেৰী আফটাৰ ফাৰ্টিলাইজেশ্যন নিষিক্তকৰণৰ পাছত অভেৰীৰ ভাগ্য কি হয় ফাৰ্টিলাইজেশ্যনৰ পিছত ইট বিকাম ফললৈ পৰিণত হয় নেক্সট কুৱেশ্যন হুইচ পাৰ্ট অফ দ্য চাৰ্পেল ৰিচিভ দ্য পলেন ডিউৰিং পলিনেশ্যন পৰাগয়নৰ সময়ত কাৰ্পেলৰ কোন অংশই পলেন গ্ৰহণ কৰে সেইটো হৈছে ষ্টিগমা অ'কে নেক্সট কুৱেশ্যন
হুইচ অফ দ্য ফলোইং ইজ এ মনোকট প্লেণ্ট তলৰ কোনটো উদ্ভিদ এক বীজপত্ৰী সেইটো হৈছে হুইট হৈছে বীজপত্ৰী হুইচ টাইপ অফ ফ্লাৱাৰ প্ৰিভেণ্ট চেল্ফ পলিনেশ্যন কেনেধৰণৰ ফুলে স্বপৰাগন ৰোধ কৰে হেটেৰোগেমাছ ফ্লাৱাৰ ঠিক আছে নেক্সট কুৱেশ্যন ইন ফ্লাৱাৰিং প্লেণ্ট ডাবল ফাৰ্টিলাইজেশ্যন লিডছ টু ফৰ্মেশ্যন অফ ফুলীয়া উদ্ভিদত ডাবল নিষিক্তকৰণৰ ফলত কি গঠিত হয় জাইগট এণ্ড এণ্ডস্পাৰ্ম গঠিত হয় নেক্সট কুৱেশ্যন হাউ মেনি মেগাস্পৰ আৰ ফাংচুৱেল ইন এ টিপিকেল অভেল এটা সাধাৰণ অভেলত কিমানটা মেগাস্পৰ কাৰ্যক্ষম থাকে এটা থাকে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য প্লইডি লেভেল অফ দ্য এণ্ডস্পাৰ্ম ইন এংগোস্পাৰ্ম উদ্ভিদৰ এণ্ডস্পাৰ্মৰ প্লইডি স্তৰ কিমান ট্ৰাইপ্লইড ঠিক আছে ট্ৰাইপ্লইড নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফাংচন অফ দ্য ফিলিফৰ্ম এপাটাছ ইন চাইনেগ্ৰাইডৰ ফিলিফৰ্ম এপাটাছৰ কাৰ্য কি ইয়াৰ কাৰ্য হৈছে গাইডছ পলেন টিউব ইনটু এম্ব্ৰায়'চেক ঠিক আছে নেক্সট কুৱেশ্যন হুইচ ষ্ট্ৰাকচাৰ ফ্ৰম দ্য চিড কোড আফটাৰ ফাৰ্টিলাইজাৰ নিষিক্তকৰণৰ পাছত কোনটো গঠন চিড কোড হিচাপে পৰিণত হয় সেইটো হৈছে ইণ্টাৰগেমেনান ঠিক আছে ইণ্টাৰগামেণ্ট নেক্সট কুৱেশ্যন দ্য পলেন টিউব ৰিলিজ হাউ মেনি মেল গেমেটছ গতিকে পলেন টিউবে কিমানটা পুৰুষ গেমেট মুক্ত কৰে তিনিটা নে দুটা অ'কে দুটা নেক্সট কুৱেশ্যন ইন most angiosperm pollen grain are বেছিভাগ ফ্লাৱাৰিং প্লেণ্টত পলেন গ্ৰেইন কিমান প্লইডি হয় হ্যাপ্লইড ঠিক আছে নেক্সট কুৱেশ্যন এণ্ডস্পাৰ্ম প্ৰভাইড নিউট্ৰিয়েণ্টছ টু এণ্ডস্পাৰ্মে কাক পুষ্টি যোগান ধৰে এম্ব্ৰয়ক ঠিক আছে মনত ৰাখিবা নেক্সট কুৱেশ্যন হোৱাট ইজ কেলেষ্টগ্ৰামি মানে কি কেলেষ্টগ্ৰামি মানে হৈছে সেলফ পলিনেশ্যন ইন ক্ল'জ ফ্লাৱাৰ অ'কে নেক্সট কুৱেশ্যন হুইচ ইজ নট এ কম্পনেণ্ট অফ এ মেচিয়ৰ এম্ব্ৰয়ক চেক পুৰণি ভ্ৰূণ থলীত তলৰ কোনটো উপাদান নহয় ইয়াৰ শুদ্ধটো হৈছে 2 উইক চেল মনত ৰাখিবা নেক্সট কুৱেশ্যন হুইচ হৰমন প্লে এ কি ৰোল ইন ফ্ৰুইট ফৰ্মেশ্যন ফল গঠনৰ মুখ্য ভূমিকা পালন কোনটো হৰমনে কৰে ইয়াৰ শুদ্ধটো হৈছে অক্সিন নেক্সট কুৱেশ্যন দ্য ট্ৰেন্সফাৰ অফ পলেন টু দ্য ষ্টিগমা অফ দ্য ছেম ফ্লাৱাৰ ইজ কল্ড একে ফুলৰ ষ্টিগমাত পলেন পৰিবহণ হোৱা কি বুলি কোৱা হয় ইয়াক কোৱা হয় অট'গেমি বুলি কোৱা হয় নেক্সট কুৱেশ্যন ইন প্লেণ্ট ফাৰ্টিলাইজেশ্যন অকৰ ইন উদ্ভিদত নিষিক্তকৰণৰ ক'ত ঘটে সেইটো ঘটে অভিলত আমি অলৰেডি পাইছোঁ দ্য ষ্ট্ৰাকচাৰ ডেট প্ৰটেক্টছ দ্য ডেভেলপিং এম্ব্ৰয় ইন দ্য চিড ইজ বিকাশ হোৱাৰ ভ্ৰূণক ৰক্ষা কৰাৰ গঠনটো কি বুলি কোৱা হয় চিড কোড বুলি কোৱা হয় নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য প্লইডি অফ দ্য ছেকেণ্ডেৰী নিউক্লিয়াছ বিফৰ ফাৰ্টিলাইজেশ্যন নিষিক্তকৰণৰ আগতে ছেকেণ্ডেৰী নিউক্লিয়াছৰ প্লইড কিমানটা আছিল চ' সেইটো হৈছে ডিপ্লইড 2n ঠিক আছে নেক্সট কুৱেশ্যন হুইচ ইভেণ্ট ডাজ নট অকিয়ৰ ডুৰিং ডাবল ফাৰ্টিলাইজেশ্যন তলৰ কোনটো ঘটনা ডাবল ফাৰ্টিলাইজেশ্যন নহয় ইয়াৰ শুদ্ধটো হৈছে ফৰ্মেশ্যন অফ পলেন গ্ৰেইন ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ট্ৰিগাৰ্ছ দ্য অপেনিং অফ এন্থাৰ ফৰ পলেন ৰিলিজ পলেন মুক্ত কৰাৰ বাবে এন্থাৰক খোলাৰ কাৰণটো কি মেচুৰিটি অফ পলেন গ্ৰেইন ঠিক আছে অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ হুইচ টিচু নাৰ্চাৰিজ দ্য ডেভেলপিং পলেন গ্ৰেইন ইন এন্থাৰত বিকাশ হোৱা পলেন গ্ৰেইনক কোনটো টিচুৱে পুষ্টি দিয়ে টেপটামেন ঠিক আছে নেক্সট কুৱেশ্যন কেটেনোগামী ইনভলভছ ট্ৰেন্সফাৰ অফ পলেন ফ্ৰম কেটেনোগামীত পলেন ক'ৰ পৰা ক'লৈ যায় সেইটো আমি গম পাইছোঁ ডিফাৰেণ্ট ফ্লাৱাৰ্ছ অফ ছেফ প্লেণ্ট ঠিক আছে নেক্সট কুৱেশ্যন ইন এংগিস্পাৰ্ম ফাংচুৱেল মেগাস্পৰ ডেভেলপ ইনটু এংগিস্পাৰ্মত ফাংচুৱেল মেগাস্পৰ কিহত বিকাশ হয় এম্ব্ৰয়'চেকত বিকাশ হয় নেক্সট কুৱেশ্যন স্নাইগাৰ্ডছ আৰ লোকেটেড ইন চিনাৰগ্ৰাইড ক'ত অৱস্থিত সেইটো মাইক্ৰ'পাইলাৰ এণ্ডত অৱস্থিত হুইচ অফ দ্য ফলোইং এনচিয়ৰ ক্ৰছ পলিনেশ্যন তলৰ কোনটোত ক্ৰছ পলিনেশ্যন নিশ্চিত হয় সেলফ ইনকমপ্লিটিভিটি ঠিক আছে নেক্সট কুৱেশ্যন পলেন গ্ৰেইন গাৰ্মিনেট অন পলেন গ্ৰেইন ক'ত অংকুৰিত হয় ষ্টিগমাত অংকুৰিত হয় হুইচ প্লেণ্ট শ্ব' ক্লেষ্টগেমিয়াছ ফ্লাৱাৰ কোনটো উদ্ভিদ ক্লেষ্টগেমিয়া ফুলত দেখুৱায় সেইটো হৈছে পি চ' এয়া আছিল আজি BSc নাৰ্ছিঙৰ 6 নম্বৰ ক্লাছ কিছুমান হয়তো স্পেলিং আপোনাৰ প্ৰনাউন্সিয়েশ্যন ভুল হ'ব পাৰে চ' তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ আপোনালোকে কুৱেশ্যনকেইটা মন দিব আৰু এনচাৰবোৰ ভালকৈ চাব হয়তো আমনি লাগিব পাৰে ক্লাছটো কৰি গতিকে আপোনালোকে যদি আমাৰ PDF কেইটা ল'ব বিচাৰে PDFতো পাব ভালকৈ পঢ়িব পাৰিব ক্লাছটো যদি সম্পূৰ্ণকৈ কৰা নাই তেনেহ'লে PDF কেইটা লৈ ল'ব অলৰেডি আমি নাম্বাৰ দিছোঁ ক্লাছটো যিসকলে শেষ কৰিছে যদি ভাল লাগিছে ৰেগুলাৰ আমাৰ ক্লাছ বিচাৰি কমেণ্ট কৰিব আৰু PDF লাগিলে এই নাম্বাৰটো আপোনালোকে পে'মেণ্ট কৰি হোৱাটছআপত ৰেজিষ্ট্ৰেশ্যন দি দিব PDF পাই যাব আমি ডেইলি 3-4টা চেপ্টাৰ লৈ আহোঁ ক্লাছ বহুত দীঘলীয়া হয় সেইটো কাৰণে চ' আশা কৰোঁ আপোনালোকে ক্লাছটো কৰি ভাল পাইছে আৰু যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগ বন্ধুকৈ শ্বেয়াৰ কৰি দিব আপোনালোকৰ যদি সন্তান আছে BSc নাৰ্ছিঙৰ কাৰণে যদি আপোনালোকে PDF বিচাৰিছে কোৰ্চ বিচাৰিছে আমি একেবাৰে কম মূল্যত দি আছোঁ যদি ইণ্টাৰেষ্টেড হয় এই নাম্বাৰটোত পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিব পাই যাব চ' আজিলৈ মানে অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম